জীৱনত সকলোকে আপোন বুলি ভবাটো বাদ দিয়া। সঁচা কৈছোঁ, বহুত সুখত থাকিবা, বহুত সুখত। চৰিত্ৰ আৰু মনে মাথো লিখনিতহে সন্মান পায়। বাস্তৱ জীৱনততো ধুনীয়া চেহেৰা আৰু টকা পইচা নহ'লে কোনো গুৰুত্ব দিব নোখোজে। আহিলে মনৰে মগ্নতাই, নিজৰে মনতে মগ্নতাই, হাতত ধৰি ৰাখিব নোৱাৰি নদীৰ দৰে উটি যায়, আশা প্ৰতিশ্ৰুতি থব। বহুত কষ্টত তোমাক পাহৰিছোঁ, এতিয়া আকৌ মোৰ জীৱনত তুমি উভতি আহি কষ্ট নিদিবা। মোৰ কথাই আমনি কৰেনে। ৰাজ ৰাজ কি হ'ল, মন মাৰি আছ যে? আমাৰ কি আৰু, গাৰ্লফ্ৰেণ্ড নথকা ছিংগল ল'ৰা, হহুৱাবলৈ গাৰ্লফ্ৰেণ্ডেই নাই। আৰে মই আছো নহয় তোৰ বাবে। নিজৰ বুলি বোলে তুমি আছাব কোতে বিচাৰো মই তোমাৰ মনত মৰিবলে। মই আজিলৈ সেইসকল মানুহক মিছলীয়া বুলি কৈ আছিলোঁ, যিসকলে নেকি তোমাৰ কথা সঁচাবোৰহে কৈ আছিল মোক। এতিয়া সকলো সপোন দেখোন ভাঙি নাইকিয়া হৈ গ'ল। ইমান দিনে আপোন বুলি ভবা মানুহবোৰৰ আজিচোন পৰৰ হৈ গ'ল। নাজানো সদায় এনেকুৱা মোৰ লগতে কিয় হয়। এতিয়া ভাগ্যৰে দোষ নে মানুহৰে দোষ কোনোৱেচোন ক'বই নোৱাৰা হ'ল। तूने मेरे जाना कभी नहीं जाना, इश्क मेरा दर्द मेरा। এই দুনিয়াখনে তোমাৰ প্ৰতিটো খোজতে আঙুলি উঠাব, তুমিও উঠাবা, কিন্তু হাতৰ মাজৰ আঙুলিটোহে। মিউজিক। পইচা ৰেপাৰ বোৰক পাত্তা দিয়া বাদ দিম, তই কোন সেটৰ বাল যে তোক ৰাস্তাত পালে মাত দিম। বৰ্তমান মই কষ্ট কৰো সপ্তাহ জুৰি 7 দিন। কাৰোবাক ভাল পোৱাৰ আগত টকা উপাৰ্জন কৰি ল'বা, নহ'লে তোমাৰ ভাল পোৱা আন কোনোবাই কিনি লৈ যাব।